হয় মানে আমি প্ৰতিটো বিভাগৰ কাম কাজৰ আমি ৰিভিউ কৰিলোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশতে ইয়ালৈ আহিছোঁ বৰাকৰ তিনিখন জিলাতে এনেধৰণৰ ৰিভিউ মিটিং আৰু আমাৰ মিত্ৰদল ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যালয়তো আহিলোঁ কৰ্মীকৰ্তাসকলৰ লগত মত বিনিময় কৰিলোঁ প্ৰথম কথা আপোনালোকে জানেই যে বৰাক ব্ৰহ্মপুত্ৰৰ মাজত এটা বৃহৎ গেপ আছিল কিন্তু 2016ৰ পৰা সেই গেপটো নোহোৱা হৈ গৈছে কমি গৈছে আৰু আগতে ইয়াত উন্নয়নৰ নামত কেৱল লুণ্ঠন হৈছিল কিন্তু আজি সেই পৰিৱেশ নাই আৰু বিশেষভাৱে 2021ৰ পৰা মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সবল নেতৃত্বত সমগ্ৰ ৰাজ্যখনৰ লগতে বৰাকতো ত্বৰিত গতিত উন্নয়নৰ কাম কাজবিলাক হৈছে আজি তেখেতৰ নিৰ্দেশত আহিছোঁ যাতে কাম কাজবিলাক এইখিনি ঠিকমতে হৈছেনে নাই ইয়াৰ এটা ৰিভিউ কৰিব লাগে আৰু আমি ৰিভিউ কৰিছোঁ আৰু য'ত য'ত আমি ত্ৰুটিটো আমি দেখিছোঁ বা শ্ল' প্ৰগ্ৰেছটো শ্ল' দেখিছোঁ আমি নিৰ্দেশ দিছোঁ এটা সময় দি দিছোঁ সেই সময়ৰ ভিতৰত কাম কাজখিনি সম্পূৰ্ণ কৰিব লাগে চাওক চব বিভাগৰে মই ৰিভিউ কৰিছোঁ কাম কাজবিলাক ঠিকে কৰি আছে কাম কাজবিলাক কৰিছে এতিয়া ইয়াত ধৰক বহুতখিনি কাম আজি পি এম কিষাণত বহুত ফাৰ্মাৰ্ছ ইয়াত বেনিফিটেড হৈছে 17তম ইনষ্টলমেণ্টত বহুত হাজাৰ প্ৰায় 60,000মান কৃষক উপকৃত হৈছে গতিকে এইখন এখন নতুন জিলা আপোনালোকে জানেই যে 1988ত হৈছিলে হ'লে তো প্ৰথম সেই সময়ত আপোনালোকে জানে যে এ জি পি চৰকাৰ আছিলে তেতিয়া হৈছিলে তাৰপিছত দীঘলীয়া সময়ত কংগ্ৰেছ দল ক্ষমতাত আছিল সেই সময়ত কাম ইয়াত নহ'ল গতিকে এতিয়াতো হৈছে এইবছৰ যথেষ্ট কাম কাজ হৈছে প্ৰতিটো বিভাগেই ভালকৈ কাম কৰি আছে চাওক পঞ্চায়ত নিৰ্বাচনটো একেবাৰে লোকেল নিৰ্বাচন আৰু আপোনালোকে জানেই যে অসম গণ পৰিষদ দল ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰৰ অংশীদাৰ আমি এই সম্পৰ্কত কথা বতৰা পাতিছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ